নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোকক ইজুকেশ্যন ফৰ অসম চেনেলটোলৈ প্ৰথমতে স্বাগতম জনাইছোঁ। 2019ৰ চাকৰি 8500ৰো অধিক পদ মুকলি হৈছে আৰু পোষ্টিং অসমতেই পাব। অসমৰ সকলোৱে এপ্লাই কৰিব পাৰিব যদি ইডুকেশ্যনেল কোৱালিফিকেশ্যনটো মিলে, মাহিলী দৰমহা প্ৰায় 25,000 টকাকৈ। তো এই ভেকেঞ্চিটো আহিছে ষ্টেট বেংক অফ ইণ্ডিয়াৰ ফালৰ পৰা, SBI ক্লাৰ্ক 2019। অলৰেডি মই যোৱাকালি এটা ভিডিঅ' বনাইছিলোঁ, কিন্তু ভিডিঅ'টো যথেষ্ট সৰু হৈছে আৰু বহুখিনি তথ্য মই আপোনালোকক আগবঢ়াব হোৱা নাছিলে। তো আজি আপোনালোকক মই ইয়াৰ কাৰণে কি পঢ়িব লাগিব, কোনটো ইউটিউব চেনেলত বেষ্ট মেটেৰিয়েল পাব সকলোবোৰ ক'ম। তাৰ আগতে কওঁ যে ভিডিঅ'টো নিশ্চয় লাইক কৰিব আৰু আপোনালোকৰ বন্ধু বান্ধৱীলৈ শ্বেয়াৰ কৰি দিব। তো আৰু এই যিটো ভিডিঅ' ইয়াৰে ডেছক্ৰিপশ্যন চেক কৰিব। তো ইয়াতে ষ্টেট বেংকৰ ক্লাৰ্কৰ এক্সামৰ কাৰণে দুখন কিতাপৰ লিংক মই দি দিছোঁ আৰু এখন GA কিতাপৰো লিংক আছে, তাৰোপৰি অন্য কিতাপৰো লিংক আছে, আপোনালোকে চাই লৈ সেইবোৰো কিনিব পাৰে ইচ্ছা কৰিলে। তো এইটো হৈছে অফিচিয়েল এডভাৰ্টাইজমেণ্ট। তো ইয়াতে চাওক, প্ৰথমতে এখন কিবা আছে, এইখন আপোনালোকে কাটি ল'ব। তো ইয়াতে ফেক এই কল লেটাৰৰ কথা কৈছে, তো কিছুমানক ফেক কল লেটাৰ পঠিয়াব পাৰে তেনেকুৱা ধৰণৰ কথা কৈছে। তো ইয়াতে অফিচিয়েল লিংকটো মই দি দিছোঁ আৰু ইয়াতে লেটেষ্ট এনাউন্সমেণ্টত আমি যদি ক্লিক কৰি দিওঁ প্ৰথমতেই পাই যাম আমি। তো এইটো যিটো এইটোৱে হৈছে এডভাৰ্টাইজমেণ্টটো আৰু ইয়াতে দিছে 12/4/2019-3/5/2019 অনলাইন হ'ব আৰু ইয়াতে ক্লিক কৰি দিলে ইংলিছ থকা এইখিনিত এডভাৰ্টাইজমেণ্টটো ডাউনলোড হৈ যাব। তো এইটো হৈছে অফিচিয়েল এডভাৰ্টাইজমেণ্ট। তো আপোনালোকে ভালদৰে চাব পাৰে, ইয়াতে মুঠ পোষ্ট যথেষ্টখিনি আছে, প্ৰায় 9000 মানে আছে, কিন্তু 8593। তো ইমানমান পোষ্টৰ কাৰণে আমাৰ যিখিনি ফ্ৰেছ কেণ্ডিডেট এইখিনি কেণ্ডিডেটে এপ্লাই কৰিব পাৰে। আৰু ইয়াতে আমাৰ অসমত কিমান পোষ্ট আছে বুলি ক'লে, চাওক নৰ্থ ইষ্টাৰ্ণ এৰিয়াত আমাৰ অসম ইয়াতে আছে আৰু অসমৰ কাৰণে ইয়াতে অসমীয়া বা বেংগলী বা বড়ো ভাষাটো জানিব লাগিব। তো বাহিৰৰ কেণ্ডিডেটে ইয়াত এপ্লাই কৰিব নোৱাৰে। মুঠ 300টা পোষ্ট আছে আমাৰ অসমৰ কাৰণে। আৰু যদি কোনোবাই অন্যান্য ষ্টেটত এপ্লাই কৰিব বিচাৰে, যেনে আপুনি অন্যান্য ভাষা জানিব লাগিব, যেনে হিন্দী ভাষা যদি জানে বিহাৰত কৰিব পাৰে, ঝাৰখণ্ডত কৰিব পাৰে, এনেকৈ বহু ঠাইত কৰিব পাৰে, দেলহিতো কৰিব পাৰে। দেলহিত 437টা পোষ্ট আছে, ৱেষ্ট বেংগলত যথেষ্ট পোষ্ট আছে, আমাৰ বহুতে এপ্লাই কৰিব পাৰিব কাৰণ বহুতে বেংগলী ভাষাও জানে। 565টা পোষ্ট আছে ইয়াতে। তো ইয়াতে আহিল ইডুকেশ্যনেল কোৱালিফিকেশ্যন, কি ধৰণৰ শিক্ষাগত অৰ্হতা লাগিব। তো 31/8/2019 ভিতৰত আপুনি যদি গ্ৰেজুৱেশ্যন কমপ্লিট কৰা হয় তেনেহ'লে এপ্লাই কৰিব পাৰিব। অৰ্থাৎ এতিয়ালৈকে যিখিনি বন্ধু বান্ধৱীয়ে গ্ৰেজুৱেশ্যন কমপ্লিট কৰা নাই, এইবাৰ ফাইনেল দিব, তেওঁলোকৰ যদি 31/8/2019 আগত ৰিজাল্ট আহে তেনেহ'লে তেওঁলোকে এপ্লাই কৰিব পাৰিব। চাওক ইয়াতে ডাইৰেক্টলি দিয়া যে দোজ হু আৰ ইন দ্য ফাইনেল ইয়াৰ ছেমিষ্টাৰ অফ দিয়াৰ গ্ৰেজুৱেশ্যন মে অলছ' প্ৰভিজনেলি ছাবজেক্ট টু দ্য কণ্ডিশ্যন ডেট। তো এইখিনি কৈছে যে এপ্লাই কৰিব পাৰিব যদি 31/8/2019 আগত ৰিজাল্ট আহে। 20 বছৰৰ পৰা 28 বছৰৰ ভিতৰত যদি আছে তেনেহ'লে এপ্লাই কৰিব পাৰে। OBCৰ কাৰণে 3 বছৰ এজ ৰিলেকশ্যন, অৰ্থাৎ 31লৈকে পাৰে। SC/ST কাৰণে 5 বছৰ, PWDৰ কাৰণে 10 বছৰ। তো ছিলেকশ্যন প্ৰচিডিউৰটো কেনেকুৱা হ'ব বুলি ক'লে, প্ৰিলিমিনেৰী এক্সামিনেশ্যনটো প্ৰথমতে হ'ব 100 নম্বৰ, য'ত ইংলিছ, নিউমেৰিকেল আৰু ৰিজনিঙৰ এই নম্বৰ থাকিব, মুঠ 100 নম্বৰ থাকিব। 1 ঘণ্টা দিয়া হ'ব, প্ৰত্যেকটো ছাবজেক্টৰ কাৰণে 20 মিনিটকৈ দিয়া হ'ব। এইটো কোৱালিফাই কৰিলে আপুনি মেইন এক্সাম দিব লাগিব। মেইন এক্সামৰ ছিলেবাছটো অকণমান ডাঙৰ আৰু ইয়াতে 2 ঘণ্টা 40 মিনিট সময় থাকে। তো ইয়াতে সময়বোৰ এইটো ভগাই দিয়া জেনেৰেল এৱাৰনেছ, ইংলিছ, কোৱান্টিটিভ এপ্টিটিউড, ৰিজনিং এণ্ড কম্পিউটাৰ এবিলিটি। তো সেইটো কোৱালিফাই কৰিলে আপোনাৰ এইটো যিটো এই প্ৰভিজনেল লেংগুৱেজ টেষ্ট, অৰ্থাৎ অসমীয়া ভাষা, বড়ো ভাষা বা বেংগলী ভাষা জানে নে নাই সেইটো টেষ্ট কৰিব। পে স্কেলটো ইয়াতে দিয়া আছে, চাওক এইখিনি পে স্কেলৰ কথা দিয়া আছে আৰু ইয়াতে মান্থলি প্ৰায় 25,000 ওপৰত আপুনি দৰমহা পাব। এক্সামিনেশ্যন ফিটো এইবাৰ বেংকৰ এক্সামত বঢ়াই দিয়া হৈছে, আগতে 600 আছিলে, এতিয়া SC/ST PWDৰ কাৰণে PWDৰ কাৰণে 125 টকা কৰিছে, জেনেৰেল OBCৰ কাৰণে 750 কৰিছে। তো ইয়াতে এক্সাম চেণ্টাৰবিলাক ইয়াতে দিয়া আছে, গুৱাহাটীত আমাৰ এক্সাম চেণ্টাৰ আছে, তাৰোপৰি যোৰহাট, শিলচৰ, তেজপুৰ, তো সেইবিলাক ঠাইতো মুঠ 5টা ঠাইত এক্সাম অনুষ্ঠিত হ'ব। তো ইয়াতে এপ্লাই আপোনালোকে অনলাইন কৰিব লাগিব আৰু পে'মেণ্টটো অনলাইনেই কৰিব লাগিব। তো এইকেইটা একচুৱেলি আমাৰ অসমৰ চেণ্টাৰ ডিব্ৰুগড়, গুৱাহাটী, যোৰহাট, শিলচৰ আৰু তেজপুৰত হ'ব। আৰু ইয়াতে এক্সামবোৰ অনুষ্ঠিত হ'ব, প্ৰিলিমিনেৰী এক্সাম সেইটো অনুষ্ঠিত হ'ব জুন মাহৰ ভিতৰত আৰু মেইন এক্সামিনেশ্যনটো 10 আগষ্ট 2019 অনুষ্ঠিত হ'ব। তো আপোনালোকে এই কিতাপখন কিনি ল'ব পাৰে, কিৰণ প্ৰকাশনৰ, 470 টকা, এই ষ্টেট বেংকৰ জুনিয়ৰ এছিষ্টেণ্ট অৰ্থাৎ ক্লাৰ্ক গ্ৰেডৰ যিটো এইবাৰ এই এক্সামটো মই যিটো এডভাৰ্টাইজমেণ্ট কৈ আছোঁ, তো ইয়াৰ কাৰণে যথেষ্ট ইম্পৰ্টেণ্ট কিতাপ, এইখন কিনি ল'ব। আৰু লগতে আপোনালোকে বৰ্তমান ৱাইফাই ষ্টাডিত ফ্ৰী ক্লাছ চলি আছে ষ্টেট বেংক অফ ইণ্ডিয়াৰ কাৰণে, এক্সামৰ কাৰণে, পিউৰ কাৰণে আৰু ক্লাৰ্কৰ কাৰণে এতিয়া চলিব, তাতে ক্লাছ কৰিব। আৰু এক্সামটো যিহেতু যথেষ্ট টাফ, বহুতে অলৰেডি জানে, হয়তো বহু বন্ধু বান্ধৱীয়ে কোচিং কৰিও আছে আৰু বহুতে নিজে ছেল্ফ ষ্টাডি কৰি আছে। তো আপোনালোকে ভিডিঅ'টো নিশ্চয় লাইক কৰিব আৰু আপোনালোকৰ বন্ধু বান্ধৱীলৈ শ্বেয়াৰ কৰি দিব। ধন্যবাদ।